নমস্কার, মই অমৃত প্ৰীতম, সাউণ্ড ডিজাইনাৰ। ড্ৰাগছ বা মাদক দ্ৰব্য সেৱন আৰু ইয়াৰ ভয়াৱহতা গোটেই বিশ্বত বেয়াকৈ শিপাই তুলিছে। চ' এই ড্ৰাগছ সেৱন বা মাদক দ্ৰব্য সেৱনৰ ফলত খালি সেই ব্যক্তিজনৰ ক্ষতি নহয়, সেই ব্যক্তিজনৰ পৰিয়াল লগতে সেই সমাজ ব্যৱস্থাটোত এটা ভয়ংকৰ ক্ষতি হয়। আহক আমি সকলোৱে মিলিজুলি 26 জুন তাৰিখে আন্তৰ্জাতিক ড্ৰাগছ সেৱন বিৰোধী দিৱসৰ উপলক্ষে সকলোৱে একগোট হৈ ইয়াৰ বিৰুদ্ধে সজাগতা গঢ়ি তোলো। প্লিজ ছে ন' টু ড্ৰাগছ।